নমস্কাৰ স্পোকেন ইংলিশ ষ্টৰী ক্লাছৰ অন্য এটা ভিডিঅ'ৰ মাজলৈ মই নৱদৰে আপোনালোক সকলোকে স্বাগতম জনাইছো। আজিৰ এই ভিডিঅ'টোত আমি শিকিম পেসিভ ভয়েসৰ বাক্যবোৰ আমি কেনে ধৰণে ফৰ্ম কৰিব পাৰো। আমি অতি সহজে পেসিভ ভয়েসৰ বাক্যবোৰ ফৰ্ম কৰিব পাৰো। আমি প্ৰত্যেকটো বাক্যৰ বাবে আমি বেলেগ বেলেগ নিয়ম পঢ়িব নালাগে বা বেলেগ বেলেগ নিয়ম ফলো কৰিব নালাগে। আমি এটা নিয়ম ফলো কৰিয়ে বাকি সকলোখিনি বাক্য আমি এক্টিভৰ পৰা পেসিভ কৰিব পাৰো। আমি কেনে ধৰণে কৰিম সকলোখিনি জানিম আজিৰ এই ভিডিঅ'টোত। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব। শেষলৈকে চালে আপোনালোকে ডেফিনেটলি প্ৰত্যেকটো বাক্য সহজে এক্টিভৰ পৰা পেসিভ কৰিব পাৰিব। আমাৰ স্পোকেন ইংলিশত সচৰাচৰ এনে ধৰণৰ বাক্য বহুত ব্যক্তিয়ে ব্যৱহাৰ কৰি থাকে। এক্টিভ ভয়েসৰ বাক্যবোৰ পেসিভ ভয়েসত কোৱা শুনিবলৈ পোৱা যায় বা নিউজ পেপাৰ আদিত হয়তো আপোনালোকে নিশ্চয় দেখিছে প্ৰায়বোৰ এক্টিভ ভয়েসৰ বাক্য পেসিভ ভয়েসতে লিখা হয়। সো আমি কেনে ধৰণে পেসিভ ভয়েসৰ বাক্য লিখিব পাৰিম বা আমি কেনে ধৰণে পেসিভ ভয়েসৰ বাক্য ক'ব পাৰিম সেইখিনি কৰিবলৈ যাওঁতে আমি এই নিয়মখিনি জানিব লাগিব। এই নিয়মখিনি জনাৰ পিছত আমি সেই বাক্যখিনি ৰেগুলাৰ ঘৰত প্ৰেক্টিচ কৰিব লাগিব। গতিকে ভিডিঅ'টো খুব ইন্টাৰেষ্টিং আৰু নলেজেবল হয়। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু যদি ভিডিঅ'টো চাই ভাল পায় লাইক আৰু শেয়াৰ কৰি যাবলৈ সমূলি নাপাহৰিব যাতে সকলোৱে ইংৰাজীৰ এই কথাবোৰ শিকিব পাৰে। সো আহক এতিয়া আমি আৰম্ভ কৰোঁ। প্ৰথম কথা আমি যেতিয়া এক্টিভ ভয়েসৰ বাক্য এটা পেসিভ কৰিবলৈ যাওঁ তেনে ক্ষেত্ৰত আমি প্ৰথমতে লক্ষ্য কৰিবলগীয়া হয় এক্টিভ ভয়েসৰ বাক্যটোৰ সাবজেক্টটো, তাৰ পিছত ভাৰ্বটো, তাৰ পিছত অবজেক্টটো। সাবজেক্টটো, ভাৰ্বটো, অবজেক্টটো আমি ফাইন্ড আউট কৰি লোৱাৰ পিছত আমি সহজে পেসিভ কৰিব পাৰোঁ। এক্টিভৰ পৰা পেসিভ কৰাৰ ৰুলটো কি? অবজেক্টটো সদায় সাবজেক্টৰ স্থানলৈ আহে। অবজেক্টটো সাবজেক্টৰ স্থানলৈ আহিব আৰু সাবজেক্টটো অবজেক্টৰ স্থানলৈ যাব। আপোনালোকে এই ডায়াগ্ৰামটো বনাই ৰাখিব পাৰে বা স্ক্ৰিনশ্বট লৈ ৰাখিব পাৰে। অবজেক্টটো সাবজেক্টৰ স্থানলৈ আহিব, সাবজেক্টটো অবজেক্টৰ স্থানলৈ আহিব আৰু ভাৰ্বটো নিজৰ স্থানতেই তললৈ আহিব, পেসিভ ভয়েসলৈ আহিব। ভাৰ্বটো নিজৰ স্থানলৈ তললৈ আহিব কিন্তু ভাৰ্বৰ থাৰ্ড ফৰ্ম হৈ আহিব। যিকোনো পেসিভ ভয়েসে হওক, যিকোনো সেন্টেন্সে হওক সদায় ভাৰ্ব থাৰ্ড ফৰ্মতে থাকিব। এই নিয়মটো মনত ৰাখি ললেই হ'ল। অবজেক্টটো সাবজেক্টৰ স্থানলৈ, সাবজেক্টটো অবজেক্টৰ স্থানলৈ, ভাৰ্বটো নিজৰ স্থানতেই থাকিব কিন্তু থাৰ্ড ফৰ্মত আহিব। ভাৰ্বৰ থাৰ্ড ফৰ্ম ব্যৱহাৰ হ'ব আৰু যেতিয়া আমি বাক্যটো পেসিভ কৰিম অবজেক্টটো সাবজেক্ট হিচাপে আহিব আৰু তাৰ পিছত ভাৰ্বৰ থাৰ্ড ফৰ্ম আহিব। এই অবজেক্টটো যেতিয়া সাবজেক্টৰ স্থানলৈ আহিলে সাবজেক্ট আৰু ভাৰ্বৰ থাৰ্ড ফৰ্মৰ মাজত আমি এটা বি ভাৰ্ব ইউজ কৰিব লাগিব। সাবজেক্টটো আৰু ভাৰ্বৰ থাৰ্ড ফৰ্মৰ মাজত এটা বি ভাৰ্ব ইউজ কৰিম। আমাৰ এইখিনিয়ে নিয়ম। আৰু এটা কথা মনত ৰাখিব যেতিয়া আমি সাবজেক্টটো অবজেক্ট কৰি নিউ ভাৰ্বৰ থাৰ্ড ফৰ্মৰ পিছত আমি বাই প্ৰিপজিশন লিখিব লাগে। সো বাই প্ৰিপজিশন লিখি আমি সাবজেক্টটো অবজেক্ট কৰি লিখিব লাগে। সো এইটোৱে নিয়ম। এই নিয়মটো ফলো কৰি আমি যিকোনো সেন্টেন্স এক্টিভৰ পৰা পেসিভ কৰিব পাৰোঁ। আৰু কেতিয়াবা এনে কিছুমান সেন্টেন্স পাওঁ যিবোৰ সেন্টেন্স আমি এক্টিভৰ পৰা পেসিভ কৰিবলৈ যাওঁতে আমি সাবজেক্টৰ পাছত হেল্পিং ভাৰ্ব বা বি ভাৰ্ব বা আমি মডেল ভাৰ্ব পাই যাওঁ আৰু তাৰ পিছত আমাৰ ভাৰ্ব থাকে, তাৰ পিছত আমাৰ অবজেক্ট থাকে। এনে ধৰণৰ ষ্ট্ৰাকচাৰৰ কেতিয়াবা আমি সেন্টেন্স পাওঁ। এনে ধৰণৰ সেন্টেন্সটো আমি এক্টিভৰ পৰা পেসিভ কৰিবলৈ যাওঁতেও এই নিয়মটোৱে আমি ফলো কৰিব লাগে। এই নিয়মটো ফলো কৰিয়ে আমি এই বাক্যবোৰ এক্টিভৰ পৰা পেসিভ কৰিব লাগে। অবজেক্টটো সাবজেক্টৰ স্থানলৈ আহিব, সাবজেক্টটো অবজেক্টৰ স্থানলৈ যাব আৰু ইয়াত আমি এক্টিভ ভয়েসৰ বাক্যটোত হেল্পিং ভাৰ্ব, মডেল ভাৰ্বটো আমি পাই যাওঁ। এই বাক্যটোত আমি মডেল ভাৰ্ব বা হেল্পিং ভাৰ্ব নাপাওঁ, গতিকে আমি বি ভাৰ্বৰ সহায় ল'ব লগা হয়। গতিকে এনে কিছুমান বাক্য পাওঁ যিবোৰ বাক্যত অলৰেডি বি ভাৰ্ব বা হেল্পিং ভাৰ্ব বা মডেল ভাৰ্ব থাকে। সেই বি ভাৰ্ব বা হেল্পিং ভাৰ্বটো নিজৰ স্থানতে আমি পেসিভ ভয়েসৰ বাক্যটোলৈ লৈ আহিম আৰু আমি তাৰ পিছত যিখিনি অকমান সৰু মাইনৰ চেঞ্জ হয় সেই চেঞ্জকণ মনত ৰাখিলে আমি এনে ধৰণৰ বাক্যবোৰ সহজে পেসিভ কৰিব পাৰোঁ। সো এই নিয়মখিনি মনত ৰাখি লোৱাৰ পাছত আপুনি ডেফিনেটলি সহজে পেসিভ ভয়েস কৰিব পাৰিব। সো আমি এতিয়া এক্সাম্পলৰ সৈতে বুজি এইখিনি আমি পেসিভ কৰিবলৈ চাম। আৰু আপোনালোকেও এনে ধৰণৰ কিছুমান বাক্য গোটাই লওক যিবোৰ বাক্য আপোনালোকে ঘৰতে থাকি পেসিভ ভয়েস কৰিব পাৰে। আপোনালোকে এই চাৰ্টখনৰ এটা স্ক্ৰিনশ্বট লৈ ল'ব পাৰে যে অবজেক্টটো সাবজেক্ট, সাবজেক্টটো অবজেক্ট, ভাৰ্বৰ থাৰ্ড ফৰ্ম আৰু ভাৰ্বৰ থাৰ্ড ফৰ্ম আৰু সাবজেক্টৰ মাজত এটা বি ভাৰ্ব, এইখিনিত এটা বাই প্ৰিপজিশন। সো এইটোৱে নিয়ম। এইটো নিয়ম সকলোবোৰ সেন্টেন্সত প্ৰযোজ্য হয়। কিছুমান সেন্টেন্সত আমি হেল্পিং ভাৰ্ব, বি ভাৰ্ব বা মডেল ভাৰ্ব পাই যাওঁ। হেল্পিং ভাৰ্ব, বি ভাৰ্ব, মডেল ভাৰ্ব পাই যোৱাৰ পিছত আমি সেই হেল্পিং ভাৰ্ব বা বি ভাৰ্ব বা মডেল ভাৰ্বটোৰ পিছত আমি কেতিয়াবা বি, কেতিয়াবা বিন, কেতিয়াবা বিং লিখিব লগা হয়। কেনে ধৰণে লিখিম বা কেনে ধৰণে আমি ফলো কৰিম ডেফিনেটলি জানিব, এক্সাম্পলৰ সৈতে বুজিম।
এটা আপোনালোকৰ বোৰ্ডত দুটা মানে এক্সাম্পল দিছে ফাৰ্স্ট এক্সাম্পলটো চাওক ফাৰ্স্ট এক্সাম্পলটো কি কৈছে হি কম্পোজড দ্য সং এই কম্পোজ টু ভাৰ্বৰ সেকেন্ড ফৰ্মত আছে মানে ভাৰ্বৰ past tense ত আছে এটা চাওক হি কোনে কৰিলে হি টু সাবজেক্ট কম্পোজ টু ভাৰ্ব আৰু কি কৰিলে হি কি কম্পোজ কৰিলে কি বা কাক বুলি কোৱেশ্চন কৰিলে যেটো উত্তৰ ওলাই হেতু হল অবজেক্ট দা সং এটো হল অবজেক্ট সো আমি অবজেক্টটো কেনেকৈ বিচাৰিম আমি যেটা কি বা কাক বুলি প্ৰশ্ন কৰিম যেটো উত্তৰ ওলাব হেতু অবজেক্ট হি কি কম্পোজ কৰিলে গানটো কম্পোজ কৰিছিলে দা সংটো কম্পোজ কৰিছিলে সো অবজেক্টটো সাবজেক্টৰ স্থানলৈ লৈ হক আমি যেটো নিয়ম দিছিলো হেতু নিয়ম মতে কৰক তেতিয়া আমি কম দা song it is of the song বাক্যটো past tense আছে composed মানে past form so the song ৰ লগত past tense আমি কি ইউজ কৰিম singular noun হোৱাৰ বাবে আমি was ইউজ কৰিম এটা be verb লাগিব so আপোনালোকে স্ট্ৰাকচাৰটো মনত পেলাওক অবজেক্ট টু সাবজেক্টৰ স্থানলৈ আহিলে তাৰ পিছত আমি এটা be verb ইউজ কৰিম so কি কৈছো the song was তাৰ পিছত আমি verb টো নিজৰ পজিশনত লৈ আহিম composed আছে composed of third form হ'ব আপোনাৰ composed day so আমি কম the song was composed The song was composed কাৰ দ্বাৰা কৰা হৈছিল তাৰ পিছত আমি by preposition ইউজ কৰিছিলো by him so আমি কম যে the song was composed by him so easy খুব সহজ হয় so আমি সেই নিয়মটো মনত ৰাখি লোৱাৰ পিছত আমি অতি সহজে ফৰ্ম কৰিব পাৰো এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে he drives this car he এই গাড়ীখন চলায় কোনে চলায় he to subject so drives হ'ল verb or এটো fifth form মানে ই ভাৰ্বৰ লগত s যোগ হৈ আছে third person singular number হোৱাৰ বাবে তেতিয়া আমি গম পালো এটো present indefinite tense ৰ বাক্য this car এইখন গাড়ী এটো অবজেক্ট হি কি চলায় এই গাড়ীখন অবজেক্ট হল অবজেক্ট টু সাবজেক্টৰ স্থানলৈ লৈ আহক তেতিয়া আমি কম this car এটা সক বাক্যটো হল present indefinite হি drives থকাৰ লগে লগে this car ৰ লগত আমি ইউজ কৰিব লাগিব present tense ত is अब যেটো be verb দৰকাৰ হয় এত ধৰিলক these cars বুলি কলে these cars আছিল ধৰক these cars বুলি কোৱা লগে লগে আমি these cars are ইউজ কৰিম যেটো be verb দৰকাৰ হয় ধৰক এইখিলে I আহিলে I am আমি am ইউজ কৰিম মানে বাক্যটোৰ টেন্স অনুসৰি বা সাবজেক্ট অনুসৰি আমাক যেটো be verb দৰকাৰ হয় আমি সেই be verb টো ইউজ কৰিলে আমি বাক্যটো চকু মুদি শুদ্ধকৈ পেসিভ ভয়েস কৰিব পাৰো সো এটা চাওক this car is এটা চাওক এই drive এটা ভার্ব টু লাগে আমাক ভার্বৰ থার্ড ফর্ম আমি এই পজিশনটোলে আনিব লাগে ড্ৰাইভৰ থার্ড ফর্ম কি এটা চাওক আমি লিখিম this car is driven by him so আমি কম যে this car is driven by him আমি এনে ধৰণে অতি সহজে কোনো টেনশন নোহোৱাকে অতি সহজে আমি বাক্যটো এক্টিভৰ পৰা পেসিভ কৰিলো আমি কলো যে this car is driven by him আমি এনে ধৰণে পেসিভ কৰিব পাৰো এতিয়া চাও আমি অন্য কিছু ধৰণৰ বাক্য যেনে এই 3 নম্বৰ আৰু 4 নম্বৰ বাক্যটো এই দুটা বাক্য কন্টিনিউয়াস টেন্সৰ বাক্যত কি হয় আপোনাৰ এটা বি ভার্ব অলৰেডি দিয়া থাকে আমি সেই বি ভার্বটো এই ইয়াত যেনে ধৰণে ইজ টু দেখিছে যদি আমি কন্টিনিউয়াস টেন্সৰ বাক্য পাও এটা চাওক First sentence কি কৈছে the lady is abusing them মাইকি মানুহ গৰাকীৰ হিহতক গালি পাৰি আছিল এই বাক্যটো চাওক আমাৰ নিয়ম একেটাই কাক গালি পাৰিছিলে হিহতক গালি পাৰিছিলে তেতিয়া আমি হিহতকটো আগলৈ লৈ আহিম তেতিয়া আমি কম abusing them আছে তেতিয়া আমি কম they so এটা কথা মনত ৰাখিব যেতিয়া অবজেক্টটো আমি সাবজেক্টৰ স্থানলৈ আনো প্ৰিপজিশনটো pronounটো অকমান চেঞ্জ হয় them to they হৈ আহিব so এটা চাওক এই বাক্যটোত is to অলৰেডি আছে প্ৰেজেন্ট কন্টিনিউয়াস টেন্স so they লগত আমি is ইউজ কৰিব নোৱাৰো আমি যেটো প্ৰেজেন্ট কন্টিনিউয়াস টেন্সত ব্যৱহাৰ কৰিব লাগে সেই বিভাগটো আমি ইউজ কৰিম so আমি কম they are বাকি নিয়ম সম্পূৰ্ণ একে জাস্ট আপোনালোকে এটাই মনত ৰাখিব লাগে প্ৰেজেন্ট কন্টিনিউয়াস টেন্সত বাক্যটো কন্টিনিউয়াসত থকাৰ বাবে আমি বি ভাৰ্বটোৰ পিছত আমি লিখিব লাগে being they are being এই নিয়মটো এই চেঞ্জেস কোনে আপুনি মনত ৰাখিব লাগে বাকি নিয়ম সম্পূৰ্ণ একে জাস্ট আমি এই being টো লিখিব লাগে বুলি মনত ৰাখিব লাগে প্ৰেজেন্ট কন্টিনিউয়াস টেন্সত সো আমি কলো যে they are being তেতিয়া আমি এই abuser past participle form abused by the lady so আমি এনে ধৰণে পেসিভ কৰিব they are being abused by the lady এনে ধৰণে আমি সহজে পেসিভ
কৰিব পাৰো এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে she was watching a movie ইয়াত চাওক এই watch আছে watch watching মানে past continuous so এটা চাওক এই মুভিটো আপুনি অবজেক্টটো সাবজেক্টৰ স্থানলৈ লৈ আহক এই মুভি আহিব a movie past continuous a movie লগত was আহিব আমি was লিখিম a movie was তাৰ পিছত আমাৰ continuous tense কি লাগে being লাগে so আমি লিখিম being a movie was being verb of past participle form watcher was watched by her see to তেতিয়া her হৈ যাব আমি কলো যে a movie was being watched by her আমি এনে ধৰণে passive কৰিব লাগে এতিয়া আমি পারফেক্ট টেন্সৰ কেইটামান এক্সাম্পল লৈছো এই 5 নম্বৰৰ এক্সাম্পলটো আৰু 6 নম্বৰৰ এক্সাম্পলটো আমি পারফেক্ট টেন্সৰ লৈছো ই প্ৰেজেন্ট পারফেক্টটো হ'ব পাৰে পাষ্ট পারফেক্টটো হ'ব পাৰে সো আপুনি যিকোনো পারফেক্ট টেন্স হ'ব পাৰে যিকোনো পারফেক্ট টেন্সৰ একেই নিয়ম সো ইয়াত চাওক ইয়াত আপোনালোকে হেল্পিং ভার্ব দেখে হ্যাজ সো ইয়াত দেখিছে হ্যাজ ইয়াতো আছে হ্যাজ সো ইয়াত অলৰেডি আমি হ্যাজ হেল্পিং ভার্ব দেখিবলৈ পাওঁ যদি হেল্পিং ভার্ব হিচাপে হ্যাজ বা হ্যাভ বা হেড থাকে তেতিয়া আমি হে বাক্যটোত হেল্পিং ভার্বটোৰ পিছত আমি বিন ইউজ কৰিলে বাক্যটো পেসিভ ভয়েস হৈ যায় কেনে ধৰণে বাকি নিয়ম একে থাকে বাকি নিয়ম সম্পূৰ্ণ একে আমি যেটো হেল্পিং ভার্ব পালো বা যেটো অক্সিলাৰি ভার্ব পালো হে অক্সিলাৰি ভার্বটো বা হেল্পিং ভার্বটোৰ পাছত আমি বিন লিখি ভার্বৰ থাৰ্ড ফৰ্ম লিখিলে বাক্যটো পেসিভ ভয়েস হয় এটা চাওক বাক্যটো কি কৈছে the boy has broken the glass লৰাটোৱে গ্লাছটো ভাঙিলে কি ভাঙিলে the glass ভাঙিলে তেতিয়া আমি the glassটো অবজেক্টটো সাবজেক্টৰ স্থানলৈ আনিলো আমি কলো the glass তাৰ পিছত the glass প্ৰেজেন্ট পারফেক্টৰ the glassৰ লগত হেজে আহে সো আমি হেজ লিখিম the glass has তাৰ পিছত মই অলৰেডি কৈ আহিলো যে অক্সিলাৰি ভার্ব বা হেল্পিং ভার্বটোৰ পিছত আমি বিন লিখিলে হৈ যায় সো বিন হে লিখিব লাগে মাত্ৰ এই কোন হে চেঞ্জ কৰিব লাগে এই বিন টু হে চেঞ্জ কৰিব লাগে আমি কন্টিনিউয়াস টেন্সত কি কৰিছিলো অকল বিং টু চেঞ্জ কৰিছিলো চেঞ্জ হিচাপে অকল বিং টু হুমাই দিছিলো আৰু পারফেক্ট টেন্সত কি কৰিছো চেঞ্জ হিচাপে আমি জাস্ট বিন টু ভৰাই দিছো the glass has been তাৰ পিছত ভার্ব অফ পাষ্ট পার্টিসিপল ফ্রম broken এই থাকিব সো আমি ক'ব পাৰো যে the glass has been broken the glass has been broken কোনে ভাঙিছিলে লৰাটোৱে ভাঙিছিলে তেতিয়া আমি কম by the boy so অতি সিম্পল অতি সহজ the glass has been broken by the boy আমি এনে ধৰণে পেসিভ কৰিব পাৰো এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে নেক্সট সেন্টেন্সটো কৈছে যে police has arrested many people পুলিশে বহুত মানুহক আটক কৰিলে পুলিশ জনে বহুত মানুহক আটক কৰিলে আমি কৈছে the police so মই দাও লগাব পাৰো দাটো লগাব পাৰো the police has arrested many people পুলিশ জনে কেইবাজনো মানুহক আটক কৰিলে সো এটা চাওক এই বাক্যটো অবজেক্ট কি কাক আটক কৰিলে বহু কেইজন মানুহক সো তেতিয়া আমি many people টু আমি সাবজেক্ট হিচাপে পাম সো আমি কম many people বহুত মানুহক এটা many people থাৰ্ড পারসন প্লুরাল নাম্বার হোৱাৰ লগে লগে এই যেটো হ্যাজ আছিল এই হ্যাজটো হ্যাভলৈ ৰূপান্তৰিত হ'ব many people থাৰ্ড পারসন সিঙ্গুলার নাম্বার লগত আমি হ্যাভ ইউজ কৰিব লাগে many people have তাৰ পিছত আমি এই বিন টু ইউজ কৰিব লাগে আমি কম যে many people have been arrested by the police so আমি এনে ধৰণে ক'ব পাৰো many people have been arrested by the police many people have been arrested by the police এনে ধৰণে অতি সহজে আমি পেসিভ কৰিব পাৰো এতিয়া চাও আমি 7 নম্বৰ আৰু 8 নম্বৰৰ এক্সাম্পলটো এই 7 নম্বৰ আৰু 8 নম্বৰ এক্সাম্পলটোত মই মডেল ভার্ব ইনক্লুড কৰিছো যদি আমি মডেল ভার্ব ইনক্লুড কৰো মডেল ভার্ব কি আছে চাওক প্ৰথম বাক্যটোত আছে কি you should আছে next টুত কি মডেল ভার্ব আছে next টু হল ফিউচার টেন্সৰ বাক্য হলো ইয়াত will মডেল ভার্বটো আছে যেতিয়া মডেল ভার্ব থাকে মডেল ভার্ব থকা বাক্যবোৰ আমি কেনে ধৰণে পেসিভ কৰিম যিকোনো মডেল ভার্ব থাকিব পাৰে can could shall should will would may might যিকোনো মডেল ভার্ব আপোনালোকে এই বাক্যটোৰ এই অংশত পাব পাৰে যিকোনো মডেল ভার্ব নেপাও কিয় সকলোবোৰ নিয়ম একে থাকে সকলোবোৰ নিয়ম একে প্ৰত্যেকটো মডেল ভাৰ্বৰ লগত ভয়েস চেঞ্জ কৰা নিয়ম একে থাকে সো এতিয়া চাওক you should buy a pen এটা চাওক তুমি এটা কলম কিনা উচিত কি কিনা উচিত এটা কলম এ পেন সো এ পেনটো আমি অবজেক্ট পালো আমি অবজেক্টটো সাবজেক্টৰ স্থানলৈ আনিলো আমি কলো এ পেন
এ পেন ইউজ কৰাৰ পিছত আমি এই should to should ভাগে আহিব আমি কম এ পেন should এতিয়া চাওক এই বাক্যটোত কি চেঞ্জ হয় এই মডেল ভাৰ্বৰ বাক্যবোৰত সদায় এটাই মনত ৰাখিব লাগে এইখিনিত আমি বি লিখিব লাগে সো এ পেন should be তাৰ পিছত বাকি নিয়ম সম্পূৰ্ণ একে বাকি নিয়মত কোনো চেঞ্জেস নাই এ পেন should be এই বাইৰ past participle form bought a pen should be bought by you একদম সহজে আমি প্যাসিভ কৰি দিলো a pen should be bought by you a pen should be bought by you তোমাৰ দ্বাৰা এটা কলম কিনা উচিত এটা সক নেক্সট বাক্যটো কি কৈছে she will deliver a speech এই বাক্যটো সক কি কৈছে she will deliver a speech তাই এটা স্পিচ দিব কি দিব এটা স্পিচ দিব সো এ স্পিচ তো আমি অবজেক্ট পালো তে অবজেক্ট টু সাবজেক্টৰ স্থানলৈ লৈ আহক আমি কম যে এ স্পিচ অলৰেডি গমেই পালে will আছে willৰ ঠাইত will আহিব তে আমি কম এ স্পিচ will তাৰ পিছত আমাক বি লাগে বি ইউজ কৰিলো এ স্পিচ will be তাৰ পিছত ভাৰ্বৰ থাৰ্ড ফৰ্ম delivered a speech will be delivered by her so আমি সহজে passive voice কৰিব পাৰিলো a speech will be delivered by her এটা স্পিচ তাই দ্বাৰা দিয়া হ'ব এনে ধৰণে আমি passive voice সহজে কৰিব পাৰো যদিকে এক্টিভ ভয়েসৰ বাক্যবোৰ পেসিভ কৰাৰ নিয়ম একেখিনি নিয়ম ফলো কৰি আমি গুটেখিনি বাক্য এক্টিভৰ পৰা পেসিভ কৰিলো আমি মাত্ৰ মনত ৰাখিব লাগে যি কেইটা সৰু চেঞ্জেস হ'ল যেনে ধৰক আমি কোনোবাটো বাক্যত কন্টিনিউয়াস টেন্সৰ বাক্যত বিং লগালো পারফেক্ট টেন্সৰ বাক্যত বিন লগালো আৰু মডেল ভাৰ্বৰ বাক্যত আমি মডেল ভাৰ্বটোৰ পিছত বি লগালো এই চেঞ্জেস কোন মনত ৰাখিলে হ'ল বাকি নিয়ম সম্পূৰ্ণ একে থাকে আজিৰ ভিডিওটোত মই পেসিভ ভয়েসৰ বাক্য ইমানখিনিয়ে কভাৰ কৰিলো নেক্সট ভিডিওটোত মই আপোনালোকৰ বাবে বাকি পেসিভ ভয়েসৰ সেন্টেন্স স্ট্ৰাকচাৰখিনি লৈ আহিম গতিকে আশা কৰো আপোনালোকে এই ভিডিওটো নিশ্চয় চাব আৰু এই ভিডিওটো চাবৰ বাবে এতিয়াই চেনেলটো সাবস্ক্ৰাইব কৰি অল নোটিফিকেশন অন কৰি লব যদি এই ভিডিওটো ভাল পালে উপযোগী হৈছে বুলি ভাবে তেতিয়াহলে প্লিজ সকলোৰে মাজত এই ভিডিওটো শেয়াৰ কৰি দিব আৰু লাইক কৰি যাবলৈ সমুলি নাপাহৰিব